প্রত্যক্ষ মানে হাই হল কালি নিলে নয় হাত প্রথমতে এই এটা নিলে তা এটা হাই কৈ থৈ গল ঠেংটো এটা লৈ গল তাৰ আজি গঁড়ালটো অলপমান ঠিকঠাক কৰি গধূলি হাঁহ গঁড়ালটো মাৰি থৈ আহিলোঁ পিছত হাঁহখিনি চোৱা দেখি মই ওলাই গৈছোঁ দৰজা ভাঙি সোমাই গ'ল তাৰ লগে লগে মই সোমাই গ'লোঁ সোমাই গৈ চাইছোঁ মই আকৌ বাঘ বুলি ভবা নাই আৰু কিবা হেঁপা চেপা বুলি ভাবিলোঁ তা হাঁহটো মুখত লৈ থকা দেখি মই বাহিৰে ওলাই গৈ দৰজাখন মাৰি দিলোঁ এই যেতিয়া মই দৰজাখন ভগা দেখিলোঁ হাঁহো ওলাই লৈ মাৰিলে কেইটামান চাৰিটামান ওলালে বাহিৰলৈ তাৰ মই আকৌ ভিতৰত দৰজাখন খুলি আকৌ সোমাই গ'লোঁ দেখিছোঁ হাঁহ মুখত লৈ বাঘ এটা ৰৈ আছে আৰু তাৰপিছত মই ওলাই আহিলোঁ বাহিৰলৈ এতিয়া মুখামুখি হ'লোঁ মই আজি এইটো হাই কৰাৰ পিছত যেতিয়া নেকি বাঘটো ওলাবলৈ নিদিলোঁ নহয় নিদিয়াৰ লগে লগে আমাৰ এই ভতিজা কেইটামান আহিলে সিহঁতক ক'লোঁ যে পুলিচলৈ খবৰ দে পুলিচক খবৰ দিলে পুলিচে আকৌ বন বিভাগ খবৰ দিছে বস্তু বাঘটো সিমান ডাঙৰ নহয় বা সৰুৱে ধৰি লওক 15-20 কেজিয়াই হ'ব এতিয়া মাক চাক থাকিব পাৰে লগৰ লগ কোনোবা থাকিবও পাৰে ভিৰ হৈছে বহুত মানুহ আহিলে কালী পূজা আনিছিল আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত